ছাত্ৰ ছাত্ৰীসকল প্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমালোকক স্বাগতম জনালোঁ। আজিৰ এই ভিডিঅ'টিত ক্লাছ 6ৰ ইংলিছ টেক্সটবুকৰ লেচন নম্বৰ 7 দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল কবিতাটিৰ প্ৰশ্ন উত্তৰসমূহ দিবলৈ বিচাৰিছোঁ। তোমালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ল'বা। এতিয়া এক্টিভিটিজলৈ আহিছোঁ। এক্টিভিটি নং 1ত আছে ডিড ইউ লাইক দ্য পয়েম। তোমালোকৰ কবিতাটি ভাল লাগিলনে? ৰাইট 3 words ইউ কানেক্ট উইথ ইটছ অবজেক্ট ইউ ফাউণ্ড ইন দ্য পয়েম। কবিতাটিত পঢ়া প্ৰতিটো বস্তুৰ লগত সংযোগ থকা তিনিটাকৈ শব্দ লিখা। 1 has been done for you, এটা তোমালোকৰ বাবে কৰি দিয়া হৈছে। ইয়াত স্কুৱাৰেলটোৰ লগত সংযোগ থকা তিনিটা শব্দ দিয়া আছে, ট্ৰি, নাট আৰু ক্লাইম। মাউণ্টেইনৰ লগত সংযোগ থকা শব্দ হ'ব পিক অৰ্থাৎ শৃংগ, আইচ বৰফ, কোল্ড ঠাণ্ডা। ফৰেষ্টৰ লগত সংযোগ থকা শব্দ এনিমেলছ জন্তু, বাৰ্ড চৰাই, ফ্ৰুটছ ফল। এতিয়া মই তোমালোকক 2 নম্বৰৰ পৰা প্ৰশ্ন উত্তৰসমূহ দিম, তোমালোকে লিখি ল'ব পাৰিবা। দুই নম্বৰত আছে ৰিড দ্য পয়েম ওৱান্স এগেইন এণ্ড এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। কবিতাটি আকৌ পঢ়া আৰু তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। মই প্ৰশ্নবিলাক দিম, তোমালোকে লিখি ল'ব পাৰিবা। নম্বৰ প্ৰশ্ন, হোৱাই ডিড দ্য মাউণ্টেইন কল দ্য স্কুৱাৰেল লিটল প্ৰিগ। পৰ্বতে কিয় কেৰ্কেটুৱাটোক ক্ষুদ্ৰ অভিমানী বুলি কৈছিল? উত্তৰত তোমালোকে লিখিবা দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল হেড এ কোৱাৰেল। পৰ্বতখন আৰু কেৰ্কেটুৱাটোৰ মাজত এখন কাজিয়া লাগিছিল। চ' দ্য মাউণ্টেইন কল দ্য স্কুৱাৰেল লিটল প্ৰিগ। সেইকাৰণে পৰ্বতখনে কেৰ্কেটুৱাটোক ক্ষুদ্ৰ অভিমানী বুলি কৈছিল। 2 নম্বৰ প্ৰশ্ন, হোৱাট ডিড দ্য স্কুৱাৰেল চে টু দ্য মাউণ্টেইন। কেৰ্কেটুৱাটোৱে পৰ্বতক কি কৈছিল? উত্তৰ হ'ব দ্য স্কুৱাৰেল চেড টু দ্য মাউণ্টেইন that although it was small, it was more energetic and lively. কেৰ্কেটুৱাটোৱে পৰ্বতক কৈছিল যে although যদিও it was small, সি সৰু, it was more energetic and lively, সি কিন্তু পৰ্বততকৈ অধিক শক্তিশালী আৰু জীৱন্ত বা সজীৱ। 3 নম্বৰ প্ৰশ্ন, হোৱাট আৰ দ্য মেইন ডিফাৰেঞ্চেছ বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল। পৰ্বতখন আৰু কেৰ্কেটুৱাটোৰ মাজত থকা প্ৰধান মেইন ডিফাৰেঞ্চেছ প্ৰধান পাৰ্থক্য কি কি? এনচাৰ, দ্য মেইন ডিফাৰেঞ্চেছ বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল আৰ। পৰ্বতখন আৰু কেৰ্কেটুৱাটোৰ মাজত থকা প্ৰধান পাৰ্থক্যবোৰ হ'ল 1 নম্বৰ পাৰ্থক্য, দ্য মাউণ্টেইন ইজ বিগ বাট দ্য স্কুৱাৰেল ইজ স্মল। পৰ্বতখন ডাঙৰ কিন্তু কেৰ্কেটুৱাটো সৰু। 2 নম্বৰত লিখিবা দ্য মাউণ্টেইন ইজ প্ৰাউডি বাট দ্য স্কুৱাৰেল ইজ হাম্বল। পৰ্বতখন অহংকাৰী, প্ৰাউডি মানে হ'ল অহংকাৰী, কিন্তু বাট দ্য স্কুৱাৰেল ইজ হাম্বল, কিন্তু কেৰ্কেটুৱাটো নম্ৰ। 3 নম্বৰত লিখিবা দ্য মাউণ্টেইন কেন নট ক্ৰেক এ নাট বাট দ্য স্কুৱাৰেল কেন ক্ৰেক এ নাট। পৰ্বতখনে
এটা গুটি ভাঙিব নোৱাৰে। নাট গুটি এটা গছৰ গুটি ভাঙিব নোৱাৰে, কিন্তু বাট দা স্কুৱাৰেল ক্যান ক্ৰেক এ নাট, কিন্তু স্কুৱাৰেলটোৱে এটা গুটি ভাঙিব পাৰে। তাৰপিছত 2 নম্বৰত কুৱেশ্যন আছে, ইফ আই এম নট so large as you, you are not so small as I. যদিও I am not so large as you, you are not so small as I. যদিও মই তোমাৰ দৰে ডাঙৰ নহয় আৰু তুমি মোৰ দৰে সৰু নোহোৱা, and not half so spry, I will not deny you make a very pretty squirrel track. কিন্তু and not half so spry, সক্ৰিয়তাৰ ক্ষেত্ৰত তুমি মোৰ আধাও নোহোৱা। তাৰপিছত কৈছে, I will not deny you make, আৰু মই এইটো নাকচ নকৰোঁ যে a very pretty squirrel track, তুমি সুন্দৰ কেৰ্কেটুৱাৰ ৰাস্তা সাজিছা বা সাজিব জানা। Who said these lines and to whom? এই শাৰীকেইটা কোনে কৈছিল? and to whom, আৰু কাক কৈছিল? এনচাৰত লিখিবা, the squirrel said these lines to the mountain. এই শাৰীকেইটা কেৰ্কেটুৱাটোৱে পৰ্বতখনক কৈছিল। তাৰপিছত ই নম্বৰ প্ৰশ্ন লিখিবা। প্ৰশ্ন লিখা আছে, দিয়া আছে, তোমালোকক মই কৈ দিছোঁ, উত্তৰটোও কৈ দিছোঁ। The word farmer means the first one out of two, and the word letter means the second one out of two, and the farmer called the letter little pig. এইখিনি আগৰজন, the word farmer, আগৰজন শব্দটোৱে দুটাৰ মাজৰ প্ৰথমটোক বুজায়। means the first one out of two, দুটাৰ মাজত প্ৰথমটোক বুজায়। and the word letter means the second one out of two, আৰু পিছৰ শব্দটোৱে দুটাৰ মাজৰ পিছৰটোক বুজায়। second one অৰ্থাৎ দ্বিতীয়টোক বুজায়, দুটাৰ মাজৰ যিটো দ্বিতীয় সেইটোক বুজায়। and the farmer called the letter little pig, আৰু আগৰজনে পিছৰজনক ক্ষুদ্ৰ অভিমানী বুলি কৈছিল। ইয়াত প্ৰশ্ন কৰা হৈছে, হু ইজ দ্য ফাৰ্মাৰ? ইয়াত কবিতাটোত হু ইজ দ্য ফাৰ্মাৰ অৰ্থাৎ আগৰজন কোন, আৰু হু ইজ দ্য লেটাৰ আৰু পিছৰজন কোন। কবিতাটোত প্ৰথমজন কোন আৰু পিছৰজন কোন সোধা হৈছে। এনচাৰত লিখিবা তোমালোকে, দ্য মাউণ্টেইন ইজ দ্য ফাৰ্মাৰ। কবিতাটোত প্ৰথমজন হ'ল মাউণ্টেইন, এণ্ড দ্য স্কুৱাৰেল ইজ দ্য লেটাৰ ইন দ্য পয়েম। কবিতাটোত প্ৰথমজন হৈছে মাউণ্টেইন আৰু দ্বিতীয়জন হৈছে স্কুৱাৰেল অৰ্থাৎ বা পিছৰজন হৈছে স্কুৱাৰেল অৰ্থাৎ কেৰ্কেটুৱা। তাৰপিছত F নম্বৰত দিয়া আছে, ৰাইট ডাউন দ্য লাইনছ ফ্ৰম দ্য পয়েম ডেট মিন দ্য ফলোয়িং। তলৰ অৰ্থবোৰ বুজোৱা। ৰাইট ডাউন দ্য লাইনছ ফ্ৰম দ্য পয়েম ডেট মিন দ্য ফলোয়িং। তলৰ অৰ্থবোৰ বুজোৱা কবিতাৰ শাৰীবোৰ লিখা। ইয়াত অৰ্থখিনি দিয়া আছে, উত্তৰত কবিতাৰ শাৰীখিনি লিখিব লাগে। অৰ্থটো দিয়া আছে এই নম্বৰত, 1 নম্বৰত, দ্য স্কুৱাৰেল ইজ নট এজ বিগ এজ দ্য মাউণ্টেইন, এণ্ড দ্য মাউণ্টেইন ইজ নট ইভন হাফ এজ এনাৰ্জেটিক এজ বান। কেৰ্কেটুৱাটো পৰ্বতখনৰ সমান ডাঙৰ নহয়। and the mountain is not even half as energetic as বান, আৰু পৰ্বতখন বানৰ
আধাও নহয়, আধাও শক্তিশালী বা শক্তিমান নহয়। এইটো কবিতা আকাৰত লিখিলে হ'ব। কবিতাত দিয়া আছে। এনচাৰ লিখিবা তোমালোকে। ইফ আই এম নট so large as you, you are not so small as I, and not half so spry. এইখিনি তোমালোকে লিখিবা এনচাৰত। তাৰপিছত এক নম্বৰৰ দ্বিতীয়টো দিয়া আছে। Everyone is unique in their own way. People have different skills and everything is put very wisely. ইয়াত কোৱা হৈছে প্ৰতিজনেই নিজা ধৰণে একক বা অদ্বিতীয়। ইউনিক, ইয়াত ইউনিক মানে একক বা অদ্বিতীয়। People have different skills and everything is put very wisely. মানুহৰ বেলেগ বেলেগ কৌশল থাকে আৰু প্ৰতিটো বস্তু ভালদৰে সজাই লোৱা হয়। এনচাৰ লিখিবা তোমালোকে কবিতাত দিয়া ধৰণে। টেলেণ্টছ ডিফাৰ, অল ইজ ৱেল এণ্ড ৱাইজলি পুট। প্ৰত্যেকৰে কি থাকে? টেলেণ্ট অৰ্থাৎ প্ৰতিভাটো বেলেগ বেলেগ থাকে আৰু সকলোকে সজাই ল'লে, ভালধৰণে সজাই লোৱাটোৱে হ'ল, ভালদৰে সজাই ল'লে জ্ঞানীৰ কাম। তাৰপিছত দিয়া আছে 3 নম্বৰত, to make a year and a revolution around the sun, all types of things and weather must be taken into consideration. ইয়াত কোৱা হৈছে এটা বছৰ হ'বলৈ আৰু সূৰ্যৰ চাৰিওফালে এপাক ঘূৰিবলৈ প্ৰতিটো বস্তু আৰু বতৰক বিবেচনাত ৰাখিব লাগিব বা হিচাপত ৰাখিব লাগিব। তোমালোকে এনচাৰত লিখিবা, but all sorts of things and weather must be taken in together to make up a year and a spare. 3 নম্বৰ দিয়া আছে, read the following lines. তলৰ শাৰীবোৰ পঢ়া। But all sorts of things and weather must be taken in together to make up a year and a spare. Why does the poet talk about a year and a spare? এনচাৰত লিখিবা তোমালোকে। ইয়াতে সোধা হৈছে, why does the poet talk about a year and a spare? কবিয়ে এটা বছৰ আৰু এটা ক্ষেত্ৰৰ কথা কিয় কৈছে? এনচাৰত লিখিবা, the poet wanted to say that everything, whether it is big or small, is needed to form the earth. Likewise, all things and all kinds of weather are needed to make the year. Everything is important. উত্তৰত কবিয়ে ক'বলৈ বিচাৰিছে যে পৃথিৱীখন হ'বলৈ everything, whether it is big or small, is needed to form the earth. পৃথিৱীখন হ'বলৈ যিদৰে ডাঙৰ বা সৰু প্ৰতিটো বস্তুৱে দৰকাৰ, ঠিক তেনেদৰে likewise all things and all kinds of weather are needed. ঠিক তেনেদৰে বছৰটো হ'বলৈ প্ৰতিটো বস্তু আৰু বতৰ লাগে। এভৰিথিং ইজ ইম্পৰ্টেণ্ট, প্ৰতিটো বস্তুৱে দৰকাৰী। তাৰপিছত 4 নম্বৰ প্ৰশ্ন, Here are some sentences related to the poem. ইয়াত কবিতাটিৰ লগত জড়িত কেতবোৰ বাক্য দিয়া হৈছে।
Which sentences are true and which are not true? কোনবিলাক বাক্য শুদ্ধ আৰু কোনবোৰ শুদ্ধ নহয়? Correct the ones which are wrong and write correct sentences in your notebook. ভুল বাক্যবোৰ শুদ্ধ কৰা and write the correct sentences in your notebook. আৰু শুদ্ধ বাক্যবোৰ নিজৰ টোকা বহীত লিখা। এই নম্বৰত দিয়া আছে দ্য মাউণ্টেইন কল দ্য স্কুৱাৰেল লিটল প্ৰিক। এইটো ট্ৰু হ'ব, অৰ্থাৎ পৰ্বতখনে স্কুৱাৰেলক ক্ষুদ্ৰ অভিমানী বুলি কৈছিল। এইটো শুদ্ধ, ট্ৰু। বিত আছে দ্য স্কুৱাৰেল told the mountain that it was not a disgrace to be small. এইটো ট্ৰু, কাৰণ স্কুৱাৰেলে মাউণ্টেইনক কৈছিল যে এইটো কোনো সৰু হোৱাটো কোনো লাজৰ কথা নহয়। এইটো ট্ৰু। চি নম্বৰত দিয়া আছে দ্য মাউণ্টেইন ইজ নট এজ স্প্ৰাই এজ দ্য স্কুৱাৰেল। যে পৰ্বতখন স্কুৱাৰেলৰ সমান সক্ৰিয় নহয়। এইটো ট্ৰু, কবিতাটোৰ মতে এইটো ট্ৰু। তাৰপিছত ডি নম্বৰ দিয়া আছে দ্য স্কুৱাৰেল কেন কেৰি এ ফৰেষ্ট অন হিজ বেক। এইটো দিয়া আছে যে কেৰ্কেটুৱাটোৱে তাৰ পিছফালে এখন অৰণ্য কঢ়িয়াই লৈ ফুৰিব পাৰে। এইটো কবিতাটোৰ মতে নোৱাৰে, এনেও নোৱাৰে। এইটো নট ট্ৰু। কাৰেক্ট চেণ্টেন্স শুদ্ধকৈ কৰি শব্দ চেণ্টেন্সটো লিখিলে হ'ব দ্য স্কুৱাৰেল কেন নট কেৰি এ ফৰেষ্ট অন হিজ বেক। স্কুৱাৰেলে কেতিয়াও তেওঁৰ পিছফালে এখন অৰণ্য কঢ়িয়াই লৈ ফুৰিব নোৱাৰে। তাৰপিছত 5 নম্বৰ কুৱেশ্যন আছে ডিছকাছ ইন গ্ৰুপছ এণ্ড শ্বেয়াৰ ইউৰ এনচাৰ্ছ উইথ দ্য ক্লাছ। তোমালোকে দলত আলোচনা কৰা আৰু ক্লাছত এই প্ৰশ্ন উত্তৰবোৰ বিচৰা বা শ্বেয়াৰ কৰা। এই নম্বৰ দিয়া আছে হোৱাট ৱাজ দ্য কজ অফ ফাইট বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল, হোৱাই ডু ইউ লাইক ছ'। কবিতাটিত মাউণ্টেইন অৰ্থাৎ পৰ্বত আৰু স্কুৱাৰেলৰ মাজত কি কাৰণত কাজিয়া লাগিছিল, হোৱাই ডু ইউ থিংক ছ', আৰু সেইটো কি কাৰণত লাগিছিল বুলি তুমি ভাবা। এনচাৰ লিখিবা দ্য কজ অফ দ্য ফাইট বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱাৰেল ৱাজ দ্য মাউণ্টেইনছ ফিলিং অফ ছুপাৰিয়ৰিটি অৰ প্ৰাউড। পৰ্বতখন আৰু স্কুৱাৰেলৰ মাজত লগা কাজিয়াৰ কাৰণ আছিল মাউণ্টেইনৰ অৰ্থাৎ পৰ্বতখনৰ মনত থকা যিটো অহংকাৰ ভাৱ বা গৰ্ব ভাৱ। I think so because the mountain addressed the squirrel as little prig to insult him. মই ভাবোঁ যে মাউণ্টেইনে স্কুৱাৰেলক অৰ্থাৎ পৰ্বতখনে কেৰ্কেটুৱাটোক সম্বোধন কৰিছিল লিটল প্ৰিগ বুলি, ক্ষুদ্ৰ অভিমানী বুলি, আৰু এইটো তেওঁ কেৰ্কেটুৱাটোক ঠাট্টা কৰিব বিচাৰিছিল। তাৰপিছত 5 নম্বৰ বি কুৱেশ্যন আছে টেল ইউৰ ফ্ৰেণ্ডছ 2 থিংছ ইউ লাইক এবাউট দ্য স্কুৱাৰেল এণ্ড 2 থিংছ ইউ ডিছলাইক এবাউট দ্য মাউণ্টেইন। তোমাৰ বন্ধুক কোৱা এনেকুৱা 2টা বস্তু ইউ লাইক এবাউট দ্য স্কুৱাৰেল, কেৰ্কেটুৱাৰ কোন 2টা বস্তু তুমি ভাল পোৱা তোমাৰ বন্ধুক কোৱা, এণ্ড 2 থিংছ ইউ ডিছলাইক এবাউট দ্য মাউণ্টেইন, আৰু 2টা বস্তু যি 2টা বস্তু তুমি বেয়া পোৱা, মাউণ্টেইনৰ কোন 2টা বস্তু বেয়া পোৱা। এনচাৰত মই কৈ দিছোঁ কি কাৰণত ভাল পাওঁ বা বেয়া পাওঁ। এনচাৰ 2 থিংছ আই লাইক এবাউট দ্য স্কুৱাৰেল আৰ, 2টা বস্তু যিটো মই স্কুৱাৰেলৰ অৰ্থাৎ কেৰ্কেটুৱাৰ ভাল পাওঁ সেই 2টা হ'ল, এটা দ্য স্কুৱাৰেল ইজ হাম্বল,
কেৰ্কেটুৱাটো নম্ৰ। 2 নম্বৰ হ'ল দ্য স্কুৱাৰেল ইজ ইণ্টেলিজেণ্ট, কেৰ্কেটুৱাটো বুদ্ধিয়ক। তাৰপিছত 2 things I dislike about the mountain are, যে 2টা বস্তু মই বেয়া পাওঁ মাউণ্টেইনৰ, সেই 2টা হ'ল 1 দ্য মাউণ্টেইন ইজ প্ৰাউডি, মাউণ্টেইনটো অৰ্থাৎ পৰ্বতখন অহংকাৰী। 2 নম্বৰ হ'ল হেবিট অফ ইনচাল্টিং আদাৰ্ছ, অন্যক যে ঠাট্টা মস্কৰা কৰা যিটো পৰ্বতখনৰ অভ্যাস, সেইটো মই বেয়া পাওঁ। আজিলৈ মই ভিডিঅ'টো ইমানতে এৰিছোঁ। তোমালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা।